নমস্কাৰ সকলোকে মই ডক্টৰ স্নেহা পার্থা ডেন্টেল মাধাপুৰ ব্ৰাঞ্চ হায়দৰাবাদত কাম কৰি আছো এজ এ সুপাৰ স্পেশালিষ্ট প্ৰস্টোডন্টিষ্ট হিচাপে এতিয়া এইটো এটা এৱাৰনেছ ভিডিঅ' য'ত মই আপোনাক দেখাব বিচাৰোঁ যে আমি পার্থা ডেন্টেলৰ ডক্টৰছবোৰে আমি বিচাৰোঁ যে মানুহবিলাকে যাতে দাঁতৰ ট্ৰিটমেণ্ট কেতিয়াও অৱহেলা নকৰে আমাৰ পার্থা ডেন্টেল ব্ৰাঞ্চ মাধাপুৰৰ ব্ৰাঞ্চখন বহুত সহজ লোকেট কৰিবলৈ ক্লিনিকখন হৈছে আপোনাৰ কৰাচী বেকাৰীৰ উল্টাফালে পিজ্জা হাটৰ ওপৰত সৃষ্টি টাৱাৰ্ছ বুলি কয় তাৰে ছেকেণ্ড ফ্ল'ৰত গতিকে কেতিয়াবা যি কেচ হয় যি হয় প্ৰব্লেম নহওক আমাক সদায় আপোনালোকে ইয়াত সহজে বিচাৰি উলিয়াব পাৰে এতিয়া এই ভিডিঅ'টো কৰা হৈছে যিহেতু আপোনালোকৰ মানুহে সাধাৰণতে নৰ্মেলি কি কৰে যেতিয়া সিহঁতৰ হাতৰ বিষ হয় ভৰিৰ বিষ হয় পেটৰ বিষ হয় সদায় সিহঁতে জেনেৰেল ফিজিচিয়ান বা নিউৰলজিষ্ট যাৰে তাত হওক স্পেচিয়েলিষ্ট যাৰে তাত হওক সিহঁতে দেখাবলৈ যায় কিন্তু দাঁতৰ যেতিয়ালৈকে পোকে থৈছে বা বিষ উঠা নাই তেতিয়ালৈকে সিহঁতে কেতিয়াও আন্দাজে নাজানে বিষ উঠা নাই বা একেবাৰে ইনফেকশ্যন হ'ল ফুলি জনাই বস্তুটো তেতিয়ালৈকে কেতিয়াও ডক্টৰৰ তাত নাযায় সেইটো কৰা কেতিয়া উচিত নহয় একচুৱেলি যেতিয়া সিহঁতে দেখে যে হঠাৎ এটা কলা স্পট হৈছে য'ত পোকে খোৱা আৰম্ভ কৰিছে বা দাঁতটো পৰি গৈছে ইমিডিয়েটলি ট্ৰিটমেণ্টটো কৰা উচিত আজি যেনেকৈ এটা আমি এটা টপিক ল'ম যেনেকৈ আমি মিচিং টিথৰ ওপৰত য'ত আপোনাৰ দাঁতটো সৰি গৈছে দাঁতটো সৰি যোৱাৰ কাৰণ বিভিন্ন ৰকম বিভিন্ন কাৰণ হ'ব পাৰে যেনে আপোনাৰ পোকে খাই সৰি গৈছে আপোনালোকে ট্ৰিটমেণ্ট নকৰালে তেতিয়া বা আপোনাৰ এক্সিডেণ্ট হৈছে বা সেইখিনি সময়ত সাধাৰণতে ক'ৰবাৰ পৰা পৰি গ'ল যিকোনো এক্সিডেণ্টৰ ফলত আপোনাৰ দাঁত ভাঙিব পাৰে বা ক'ৰবাত হাই কাজিয়া ফাইটিং হৈছে তাতে ভাঙিব পাৰে নহ'লে আপোনাৰ ছাপ'জ আপোনাৰ বনৰ ছাপৰ্টটো নাই হাড়ৰ ছাপৰ্ট নাই তেতিয়া আপোনাৰ দাঁত পৰি যাব পাৰে গতিকে সেইখিনি সময়ত কেতিয়াও অৱহেলা কৰিব নালাগে কাৰণ আৰু এটা কথা হৈছে যেতিয়া আপোনালোকে আগফালৰ দাঁত সৰে ছাপ'জ আগফালৰ কিবা কাৰণ পৰি গ'ল দেখাত বেয়া লাগে কাৰণেহে মানুহবোৰে আহি পিনে আগফালৰ দাঁতৰ ট্ৰিটমেণ্ট কৰে কিন্তু পিছফালৰ দাঁতৰ কেতিয়াও সিহঁতে ইম্পৰ্টেঞ্চটো নিদিয়ে পিছফালৰ দাঁতটো সমানে ইম্পৰ্টেণ্ট কাৰণ বেছিহে ইম্পৰ্টেণ্ট কাৰণ পিছফালৰ দাঁত সদায় চুবাবৰ কাৰণে হেল্প হয় মেইন থিং খোৱা বস্তু চুবাব খোৱা বস্তু ভালকৈ নুচুবালে পেটৰ গণ্ডগোলটো হয় জানে আৰু নিউট্ৰিশ্যনেল ডেফিচিয়েঞ্চিও হয় গায়ে গোটেইখিনি নিউট্ৰিশ্যন নাপায় যিখিনি পাব লাগে কাৰণ খোৱাটোৱে প্ৰপাৰ নহয় গতিকে পিছফালে চুবাবলৈ বহুত ইম্পৰ্টেণ্ট ছেকেণ্ড থিং হ'ল আপোনাৰ যেতিয়া দাঁতটো নোহোৱা হৈ যায় ইয়াত ছাপ'জ দাঁত নাই তেতিয়া আপোনাৰ কি হ'ব গাল বহুত হেৰি হয় যে ভিতৰলৈকে সোমাই যায় টেণ্ডেঞ্চি থাকে যেতিয়া গাল সোমাই যায় ভিতৰত তেতিয়া আপোনাক উল্টা বেছিহে বয়সস্থ লাগে গতিকে দেখাত আৰু বয়স বেছি যেন লাগে সেয়া কেতিয়াও হ'ব নালাগে গতিকে যেতিয়া এইটো এটা মানে সাধাৰণতে এটা ৰিকুৱেষ্ট বা এডভাইচ দিয়ে হওক যে যেতিয়া আপোনালোকৰ দাঁত সৰে ইমিডিয়েটলি এইটো ট্ৰিটমেণ্ট কৰিব লাগে কাৰণ যেতিয়া আপোনাৰ দাঁতটো নাই ছাপ'জ এটা স্পেচ আছে দাঁতটো নাই দাঁতটো সৰি গৈছে তেতিয়া ওচৰৰ দাঁতৰ টেণ্ডেঞ্চি হয় সেই জেগাটো দখল কৰি ল'ব সেইখিনিৰ ফলে ঢাল খাই আহে ওপৰত ছাপ'জ তলৰ দাঁতটো নাই ওপৰৰ দাঁতটো এনেকৈ ঢাল খাই আহিব গতিকে তেতিয়া কি হয় যেতিয়া এটা দাঁত ঢাল খাই আহে দাঁতৰ মাজত স্পেচ বাঢ়ি যায় যেতিয়া গেপ আহি যায় গেপ অহাৰ লগে লগে তাত খোৱা বস্তু ফচে যেই খোৱা বস্তু ফুড লজমেণ্ট বুলি কওঁ আমি তেতিয়া খোৱা বস্তু ফাঁচি যায় তাতে তেতিয়া কি হয় দাঁতৰ বিষ হোৱা আৰম্ভ হয় তাতে পোকে ধৰা আৰম্ভ হয় গতিকে সেনেকৈ কনচিকুৱেঞ্চেছবোৰ বাঢ়ি গৈ থাকে গতিকে সেইটো নহ'বৰ কাৰণে আমি এইটোৱে এডভাইচ কৰোঁ যে ইমিডিয়েটলি যেতিয়া দাঁত সৰে দাঁতটো লগোৱা উচিত তেতিয়া দাঁত লগোৱাৰ অপশ্যনছ আপোনাৰ বহুত আছে যেনেকৈ নৰ্মেল দুই ৰকমৰ যেনেকৈ আপোনাৰ ৰিমুভেবল আছে আৰু ফিক্সড আছে ৰিমুভেবলটো আজিকালি নৰ্মেল ইউজ নকৰে যিটো ৰাতি আপোনাৰ ছাপ'জ পিন্ধি গোটেই দিনটো কাম কৰিলে ৰাতিখন খুলি থলে গতিকে সেইটো এটা ৰিমুভেবল আৰু আজিকালি যিটো নৰ্মেলি চলি আছে সবেই বিচাৰে ফিক্সড যেনেকৈ এতিয়া স্মাৰ্টফোনৰ জামানাত এইটো এটা ফিক্সড হেৰি কৰিব লাগে ট্ৰিটমেণ্ট ফিক্সডত দুটা অপশ্যন আছে আপোনাৰ যেনেকৈ এটা আছে ইমপ্লাণ্ট য'ত হাড়ৰ মাজত আপুনি স্ক্ৰুটো ডাইৰেক্ট ফিট কৰিব পাৰে এইটো ইয়াত পার্থা ডেন্টেলত পার্থা ডেন্টেল হৈছে য'ত হায়েষ্ট নাম্বাৰ অফ ইমপ্লাণ্টছ অল অভাৰ ইণ্ডিয়াত প্লেচ কৰা হৈছে ইয়াত এইটো এটা বহুত বহুত অকণমান ব্লাড ওলাব নৰ্মেলি এটলিষ্ট ব্লাডলেছে ক'ব পাৰে আৰু আপোনাৰ হেৰি বিষো নহয় কাৰণ ইমিডিয়েটলি পঞ্চ টেকনিকত ডাইৰেক্ট বনৰ ভিতৰত ইমপ্লাণ্টটো সোমোৱা যাব আৰু ইমিডিয়েটলি আপোনাৰ কেপটো ইমপ্লাণ্ট হোৱাৰ পিছত সেইদিনাখন দি দিয়া যাব গতিকে দেখাটো আপোনাৰ হেল্প হ'ল খাবলৈ আপোনাৰ বহুতখিনি সহায় কৰে ইদাৰ সেইটো এটা অপশ্যন আছে নহ'লে আৰু এটা অপশ্যন আছে য'ত আপোনাৰ ছাপ'জ মাজৰ দাঁতটো নাই দুইফালে দুটা দাঁত আছে তো তাতে আমি এই দুটা দাঁতৰ ছাপৰ্ট লৈ এটা ব্ৰিজ দিব পাৰিম যেনেকৈ এই দাঁত দুটা অলপ লাহেকৈ
কাটি দুটা দাঁতৰ সাপোর্ট লৈ এনেকে আমি এটা ব্রিজ দিব পাৰিম এই এটা অপশন আছে গতিকে অপশন বহুত খালি আপোনালোকে নেগলেক্ট নকৰিব সেইটোৱে কথা আৰু যদি এতিয়া কষ্টৰ যদি আপোনাৰ প্ৰব্লেম হয় চাপোজ আপোনাৰ নাই ইয়াত আমাৰ ইমপ্লেণ্টৰ অলপ কষ্ট বেছি হৈছে বা দামটো বেছি পৰিছে অলপ মেম কমাই দিয়ক সেনেকুৱা অপশ্যন হ'লেও আপোনাৰ এটা কাম কৰিব পৰা যায় য'ত ই এম আই অপশ্যন আছে এইটো অকল গোটেই ভাৰতবৰ্ষত অল অভাৰ ইণ্ডিয়াত পাৰ্থা ডেণ্টেলতে এইটো কৰা হৈছে য'ত ই এম আই অপশ্যন দিয়া আছে তাতে আপুনি কোনো ইণ্টাৰেষ্ট দিব নালাগে 0% ইণ্টাৰেষ্ট আৰু আপোনাৰ কোনো প্ৰচেচিং ফিজো নাই 0% ফিজ গতিকে তাতে আপুনি আপোনাৰ নৰ্মেলি আমাক গেদাৰ আছে কেপিটেল ফ্ল' নহ'লে বাজাজ আছে বাজাজে আমাক পে' কৰিব দিব আপোনাৰ পৰা মাহে মাহে সিহঁতে ই এম আই অপশ্যনত লৈ গৈ থাকিব তাতে কোনো ইণ্টাৰেষ্ট দিব নালাগে গতিকে এই ট্ৰিটমেণ্টটো আছে প্লাছ আপোনাৰ ইয়াত ফাইনেন্সিয়েল কণ্ডিশ্যনত যদি আপোনাৰ অকণমান প্ৰব্লেম হয় তাৰ কাৰণে এইটো অপশ্যনো আছে যে আপুনি যাব পাৰে বাজাজত বা কেপিটেল ফ্ল'টত গতিকে এইটোৱে এডভাইচ কৰোঁ যে যেতিয়া কিবা এটা ট্ৰিটমেণ্ট দৰকাৰ দাঁতৰ ইডাৰ আপোনাৰ মিচিং দাঁত হয় দাঁত নাই বা ৰুট কেনেল কৰিব লাগে বা আপোনাৰ পোকে পোৱা দাঁতটো ফিল কৰিব লাগে যিকোনো বা আপোনাৰ যিটো দাঁত ভালকৈ প্ৰপাৰলি এলাইন নহয় সেই দাঁত আপোনাৰ হেৰি কৰিব লাগে ঠিককৈ এলাইন কৰিব লাগে সেই গোটেইবোৰ ট্ৰিটমেণ্ট ইয়াত কৰা যায় আৰু আপোনাৰ ফাইনেন্সিয়েলি কোনো প্ৰব্লেম নহয় সেইটো আপুনি চাব পাৰে ইয়াত গতিকে আপুনি টেনশ্যন নল'ব আপোনালোকে বাছ আপোনালোকে আহি দেখাওক ইয়াতে দেখ এবাৰ এটা চেকআপ কৰাব লাগে আৰু আমাৰ ইয়াত কনচালটেশ্যন ফিজো নাই মানে এইটো 0% ফিজ ফ্ৰী চাই আছোঁ গতিকে আপোনালোকে আহি এটলিষ্ট চেকআপ এটা কৰাব পাৰে সেইটো এটা কৰাব পাৰে সেয়া এইটো এটা এৱাৰনেছ আছিলে যে কেতিয়াও নেগলেক্ট নকৰিব দাঁত বহুত বহুত ইম্পৰ্টেণ্ট যেনেকৈ বাকী হাৰ্ট লিভাৰ কিডনি এইবোৰ ইম্পৰ্টেণ্ট দাঁতো ইম্পৰ্টেণ্ট কিন্তু বহুতে নেগলেক্ট কৰে আজিকালি বহুতে বুজি পোৱা হৈছে তথাপি বহুতখিনি পাৰ্চেণ্টেজ এতিয়াও ভাৰতবৰ্ষত বুজি নাপায় যে দাঁত কিমান ইম্পৰ্টেণ্ট গতিকে এইটো এটা এডভাইচ জেনুইন এডভাইচ যে যেতিয়াই কিবা প্ৰব্লেম হওক ইমিডিয়েটলি আমাক এপ্ৰ'চ কৰক আমি আছোঁ ইয়াত আপোনালোকক সহায় কৰিব আপোনালোকৰ গোটেইখিনি প্ৰব্লেম ছল্ভ কৰিব একদম যিমানখিনি ৰিজনেবল প্ৰাইজত প্লাছ প্ৰপাৰ ট্ৰিটমেণ্ট বাই ছুপাৰ স্পেচিয়েল ডক্টৰ্ছ ধন্যবাদ